স্বাধীনতা দিৱসৰ সকলোকে উষ্ম আদৰণি জনাইছোঁ। লগতে সেই শ্বহীদ বীৰসকলক মোৰ অন্তৰৰ নিভৃত কোণৰ পৰা প্ৰণিপাত জনাইছোঁ। দেশ মাতৃৰ প্ৰতি সেৱা জনাই মই এটা কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ আৰু এই কবিতাটো লিখিছিল কবি নীলিম কুমাৰে। কবিতাৰ শিৰোনাম মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰতবৰ্ষ। সৰুতে শুই থাকোঁতে বিচনাৰ পৰা বাগৰি মাটিৰ মজিয়াত পৰি গৈছিলোঁ হেনো এদিন, আৰু আই পিতাই আচৰিত হৈছিল সিদিনা নকন্দা দেখি মই। মাটিত বাগৰি পৰি মই হেনো মুখত দিছিলোঁ তোমাক, হে ভাৰতবৰ্ষৰ মাটি। সিদিনাই চাগে মোৰ তেজত মিলি গৈছিলা তুমি, সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চিনিছিল। হে ভাৰতবৰ্ষ, যিদিনা বিচনাৰ পৰা বাগৰি তোমাৰ বুকুত পৰি গৈছিলোঁ, মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। তিৰংগ পতাকাৰ তলত থিয় হৈ চালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম বন্দে মাতৰম লৈ ফুৰিছোঁ বুকুত তোমাক, তোমাক যলৈকে গৈছোঁ হে ভাৰতবৰ্ষ। মোৰ তেজৰ উত্তালে মোৰ মূৰৰ অস্থিৰতাই, মোৰ হৃদয়ৰ কাতৰতাই, মোৰ অসুখে, মোৰ বিপৰ্যয়ে, মোৰ মিছাৰ অন্ধকাৰে, মোৰ ইচ্ছা আৰু অনিচ্ছা, মোৰ স্বপ্ন ভংগতাই একোৱেই মচি পেলাব নোৱাৰিলে তোমাক, তোমাৰ নাম মোৰ আত্মাৰ পৰা। হে ভাৰতবৰ্ষ, কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, হে ভাৰতবৰ্ষ, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা। আহাৰৰ পৰা তেজ হৈয়েই যে মোৰ হৃদয়ত তুমি ধপ ধপ কৰিছা, ধপ ধপ কৰিছা, ধপ ধপ কৰিছা। এই ধপধপনিৰ নামেই ভাৰতবৰ্ষ, এই ধপধপনিৰ নামেই ভাৰতবৰ্ষ। এই মুহূৰ্তত আশা কৰিম মোৰ মন প্ৰাণ জীৱন যৌৱনৰ সমস্ত ভাৱনা আৰু কল্পনাই এই ভাৰত মাতৃক প্ৰাণাধিক ৰূপত সজাই তুলিছে। নিজ মাতৃভূমিৰ প্ৰতি দেখা ভৱিষ্যতৰ সজ সোণোৱালী সপোনবোৰ তোমাৰ মোৰ আপোনাৰ সকলোৰে পূৰণ হওক। জয় হিন্দ, ভাৰত মাতা কি জয়। ধন্যবাদ।